জীবন গতিশীল। প্ৰতিদিনে আমাৰ জীৱন জ্ঞাত বা অজ্ঞাত হাৰে দ্ৰুত গতিত আগবাঢ়ি গৈ থাকে, কিন্তু শৰীৰত প্ৰয়োজনীয় পুষ্টিতত্বৰ অবিহনে জীৱনত ভালদৰে আগবাঢ়ি যোৱাত অসুবিধা হয়। পুষ্টিৰ অভাৱ মূলতঃ অনিয়মিত খাদ্যাভ্যাস আৰু শোষণৰ দুৰ্বলতাৰ ফলত হয়। অধ্যয়নৰ পৰা গম পোৱা গৈছে যে গুৰুত্বপূৰ্ণ পুষ্টিৰ শোষণৰ দুৰ্বলতাৰ বাবে ভাৰতীয় জনসংখ্যাৰ 75% লোক ভিটামিনৰ অভাৱত ভুগি আছে। এনেকুৱা অৱস্থাত আপোনাক শৰীৰত দ্ৰুতভাৱে শোষণ হোৱা পুষ্টিৰ প্ৰয়োজন হয় যাতে আপুনি সদায় সক্ৰিয় হৈ থাকিব পাৰে। এই ক্ষেত্ৰত সাবলিংগুৱেল স্প্ৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে, কাৰণ ই গুৰুত্বপূৰ্ণ পুষ্টিৰ 90%লৈকে শোষণ হোৱাত সহায় কৰে। সাবলিংগুৱেল স্প্ৰে মানে কি? সাবলিংগুৱেল হৈছে আপোনাৰ জিভাৰ তলত থকা এটা অংশবিশেষ। আপুনি যেতিয়া সাবলিংগুৱেল পথ এটাৰ জৰিয়তে যিকোনো ভিটামিন বা পুষ্টি পৰিপূৰক গ্ৰহণ কৰে, শৰীৰে ইয়াক তাৎক্ষণিকভাৱে শোষণ কৰিব পাৰে। সাবলিংগুৱেল স্প্ৰে অত্যন্ত কাৰ্যকৰী হোৱাৰ লগতে পুষ্টি পৰিপূৰকৰ প্ৰচলিত উপায়সমূহতকৈ এক উন্নত উপায়। সেয়েহে আপোনালোকৰ সুবিধাৰ্থে ভেষ্টিজ প্ৰাইম এবজৰ্ভিত সাবলিংগুৱেল স্প্ৰে প্ৰৱৰ্তন কৰা হৈছে, যি আপোনালোকৰ প্ৰয়োজনীয় পুষ্টি প্ৰদান কৰাৰ বাবে খুবেই কুশল, সুলভ আৰু সহজ ব্যৱহাৰ কৰিব পৰা ধৰণৰ। উদ্যোগ জগতত ভেষ্টিজ প্ৰাইম এবজৰ্ভিত সাবলিংগুৱেল স্প্ৰে হৈছে প্ৰথম এনেকুৱা স্প্ৰে যাৰ বিভিন্ন লাভালাভ আছে, যেনে দ্ৰুত শোষণৰ বাবে উচ্চ জৈৱ উপলব্ধতা, সহজ সাধ্য দৰৱৰ পালি গ্ৰহণ আৰু ভাল সোৱাদ। ই 4টা প্ৰকাৰত আহে। ভিটামিন B12ৰ অভাৱত প্ৰতি 10 লোকৰ ভিতৰত 4 লোকে দুৰ্বল জীৱন যাপন কৰে। উন্নত স্নায়ৱিক স্বাস্থ্য, ৰক্তকোষৰ গঠন, খাদ্যকোষীয় শক্তিলৈ ৰূপান্তৰৰ বাবে দিনত মাত্ৰ এবাৰ ভেষ্টিজ প্ৰাইম এবজৰ্ভিত ভিটামিন B12 স্প্ৰে ব্যৱহাৰ কৰক। আমি জানো যে 75% ভাৰতীয়ৰ শৰীৰত ভিটামিনৰ অভাৱ আছে। উন্নত সামগ্ৰিক স্বাস্থ্য, শৰীৰৰ উন্নত বিকাশ আৰু তত্ত্বাৱধান তথা শক্তিস্তৰ উচ্চ কৰাৰ বাবে ভেষ্টিজ প্ৰাইম এবজৰ্ভিত মাল্টিভিটামিনৰ মাত্ৰ 3টা স্প্ৰে দিনত নিয়মিত ব্যৱহাৰ কৰক। কাৰ্ভি হৈছে এনে এক ৰোগ যি আহাৰত ভিটামিন চিৰ অভাৱৰ বাবে বিকশিত হ'ব পাৰে। কোষৰ ক্ষতি প্ৰতিহত কৰা, ঋতুগত ৰোগৰ উন্নত প্ৰতিৰোধ কৰা, স্বাস্থ্যকৰ ছাল, ৰক্তনলী, হাড় আৰু কাৰ্টিলেজৰ সুস্বাস্থ্যৰ বাবে ভেষ্টিজ প্ৰাইম এবজৰ্ভিত ভিটামিন চিৰ মাত্ৰ 3টা স্প্ৰে দৈনিক ব্যৱহাৰ কৰক। ভাৰতত 10 ভিতৰত 7 লোক ভিটামিন ডিৰ অভাৱত ভুগি আছে। উন্নত ৰোগ প্ৰতিৰোধ ক্ষমতা, হাড়ৰ উন্নত স্বাস্থ্য, প্ৰদাহ প্ৰতিৰোধী লাভালাভৰ বাবে ভেষ্টিজ প্ৰাইম এবজৰ্ভিত ভিটামিন ডিৰ মাত্ৰ 1টা স্প্ৰে দৈনিক ব্যৱহাৰ কৰক। আপোনালোকে মূৰেৰ বিষয়ে শুনি ভাল পাব। তেওঁ এজন যুৱ উদ্যমী আৰু সফল পেচাদাৰী হোৱাৰ লগতে এজন ফিটনেছ উৎসাহী আৰু ভাল বন্ধু। আজি তেওঁ নিজৰ কৰ্মক্ষেত্ৰত এজন সফল ব্যক্তি। ভেষ্টিজ প্ৰাইম এবজৰ্ভিত সাবলিংগুৱেল স্প্ৰেৰ সহায়ত তেওঁ নিজকে সুস্বাস্থ্যৱান কৰি ৰাখিবলৈ সক্ষম হৈছে। ভেষ্টিজ প্ৰাইম এবজৰ্ভিত সাবলিংগুৱেল স্প্ৰে এতিয়া তেওঁৰ দৈনন্দিন জীৱনৰ এটা অবিচ্ছেদ্য অংশ হৈ পৰিছে। তেওঁ দৈনন্দিন পুষ্টি আহৰণৰ বাবে বেছি কষ্ট কৰিব নালাগে। তেওঁ ইয়াক যিকোনো সময় আৰু যিকোনো স্থানতে ব্যৱহাৰ কৰিব পাৰে। ভেষ্টিজ প্ৰাইম এবজৰ্ভিত সাবলিংগুৱেল স্প্ৰেৰ ভিটামিন আৰু পুষ্টি পৰিপূৰকৰ জৰিয়তে আপুনি আপোনাৰ স্বাস্থ্যৰ শ্ৰেষ্ঠতম যত্ন ল'ব পাৰে। তেন্তে অপেক্ষা কিহৰ? আজিয়ে ভেষ্টিজ প্ৰাইম এবজৰ্ভিত সাবলিংগুৱেল স্প্ৰে অৰ্ডাৰ কৰক। আপোনাৰ নিকটতম ভেষ্টিজ ষ্ট'ৰলৈ গৈ ইয়াক সংগ্ৰহ কৰক। আপুনি shop.myvestige.com আৰু ভেষ্টিজ শ্বপিং এপৰ সহায়ত অনলাইন অৰ্ডাৰো কৰিব পাৰে। ধন্যবাদ।